গুড মৰ্ণিং এভৰি ওৱান ৱেলকাম টু মাই চেনেল শ্বেখ মছাদেক ইনফৰ্মেশ্যনেল চ' নতুন এটা বহুত ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিলোঁ ষ্টুডেণ্টছৰ কাৰণে এইটো ভিডিঅ' হ'ল নতুনকৈ মেট্ৰিক পাছ কৰা যিসকল ল'ৰা ছোৱালী আছে যিহেতৰ ৰিচেণ্টলি ৰিজাল্ট ৰিজাল্ট দিছে মেট্ৰিকৰ সিহঁতৰ কাৰণে এইটো ইম্পৰ্টেণ্ট এটা ভিডিঅ' হয় আচলতে ৰিজাল্টটো দিয়াত হয়তো কিবা খেলি মেলি হোৱাৰ কাৰণে এইবাৰ নতুনকৈ ৰিচেকিং কৰাৰ কাৰণে সুবিধা এটা দিছে ছাত্ৰ ছাত্ৰীসকল যিসকলে নিজৰ এন্সাৰ শ্বিটৰ লগত বা নিজৰ ৰিজাল্টৰ লগত যিসকলে সন্তুষ্ট হোৱা নাই সিহঁতে নতুনকৈ ৰিচেকিঙৰ কাৰণে এপ্লাই কৰিব পাৰে চ' সিহঁতৰ কাৰণে এটা সুবিধা দিছে আৰু ৰিচেকিং প্ৰচেছটো কেনেকৈ কৰিব সেইটো ভিডিঅ'ত মই কথাখিনি ষ্টেপ বাই ষ্টেপ মই তোমালোকক জনাই দিম তোমালোকে ক'ৰ পৰা ৰিচেকিং কৰিব পাৰিবা আৰু পইচা ল'বনে নাই কিমান কিমান পইচা ল'ব প্ৰতিটো ছাবজেক্টৰ ক্ষেত্ৰত সেইখিনি মই ডিটেইলছত কৈ দিম চ' তোমালোকে জানা যে ৰেজাল্টছ ডিক্লেয়াৰ হোৱা যিটো ডেট আছিল সেইটো হ'ল ইলেভেন এপ্ৰিল তাৰপিছত যেতিয়া সিহঁতে জানিব পাৰিলে যে ৰিজাল্টছটো ডেট কিবা খেলি মেলি হৈছে তাৰপিছত থাৰ্টিন এপ্ৰিলৰ পৰা সিহঁতে ৰিচেকিঙৰ কাৰণে এপ এপ এপ্লিকেশ্যনৰ কাৰণে সুযোগ দিছে ৰিচেকিঙৰ কাৰণে সুযোগ দিছে থাৰ্টিন থাৰ থাৰ্টিন এপ্ৰিলৰ পৰা চ' ৱেবছাইটটো তোমালোকে স্ক্ৰীণত চাব পাৰিছা ছেভা অনলাইন ডট অ' আৰ জি এইটো এইটো লিংকত গৈ তোমালোকে ৰিচেকিং কৰিব পাৰিবা নহ'লে ইয়াত ইয়াত একেবাৰে লিংকটো ডাইৰেক্ট দিয়া আছে তাৰ পৰা তোমালোকে কৰিব পাৰিবা অ'কে ইয়াত লিখা আছে কি এপ্লিকেশ্যন ফিজ ফৰ ৰিচেকিং ফ'ৰ হাণ্ড্ৰেড পাৰ ছাবজেক্ট প্ৰতিটো ছাবজেক্টৰ এগেষ্টত তোমালোকে কি দিব লাগিব চাৰিশ টকাকৈ দিব লাগিব পাৰ ছাবজেক্টৰ কাৰণে যদি তুমি দুটা ছাবজেক্টৰ কাৰণে বহীখন ৰিচেকিং কৰিব খোজা তেনেহ'লে তোমাক আঠশ টকা দিব লাগিব যদি এটাৰ কাৰণে তুমি কৰিব খোজা তেনেহ'লে তোমাক দিব লাগিব চাৰিশ টকা এনেদৰে কৰিব লাগিব আৰু ইয়াত এইটোত একেবাৰে তলত যদি আহা তোমালোকে তলত আহিলে ইয়াত এটা লিংক পাবা ছেভা ৰিচেকিং প'ৰ্টেল ইয়াত এই প'ৰ্টেলত যদি তুমি ক্লিক কৰা ইয়াত যদি তুমি ক্লিক কৰা তেনেহ'লে তুমি চ' ইয়াতে ক্লিক কৰাৰ লগে লগে তোমালোকে এটা এণ্টাৰড্ৰেছ পাবা ইয়াত তোমালোকৰ ৰিচেকিঙৰ কাৰণে প্ৰচেছটো ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াত তোমালোকৰ যেনেকুৱা এণ্টাৰ ৰোল নাম্বাৰ ৰ'লটো খুজিছে তাৰপিছত নাম্বাৰটো খুজিছে তাৰপৰা তাৰপিছত ডেট অফ বাৰ্থটো তোমালোকৰ পৰা খুজিছে আৰু ইয়াত ডেট অফ বাৰ্থখিনি দিয়াৰ পিছত এইখিনি ডিটেইলছ দিয়াৰ পিছত লগ ইন মাৰিবা তাৰপিছত তোমালোকৰ ইমেইল এড্ৰেছ মোবাইল নাম্বাৰ তেনেকুৱা খুজিব সেইখিনি দিয়াৰ পিছত তোমালোকৰ লাহে লাহে প্ৰচেছটো তোমালোকে কণ্টিনিউ কৰিব পাৰিবা এনেকৈ ৰিচেকিংটো কৰা হয় আৰু ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দি থ'ম এই লিংকটো এই লিংকত গৈ তোমালোকে ডাইৰেক্ট এইটো এপ্লিকেশ্যনত ডাইৰেক্ট এইটো পেজত আহিব পাৰিবা আৰু এপ্লিকেশ্যন কৰি তোমাৰ ৰিচেকিং প্ৰচেছটো কমপ্লিট কৰিব পাৰিবা চ' আজিৰ কাৰণে এইখিনি আছিল ইনফৰ্মেশ্যনটো ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিব চেনেলখনৰ সৈতে থাকিবা বাই I <laughs> do